Hey my dear assam people, আজি কেইদিনমানৰ পৰা ষ্টুডেণ্টবোৰৰ মাজত এটা বৰ কনফিউজন ক্ৰিয়েট হৈ আছে এটা বস্তুগুলো সেইটো হ'ল এডমিশ্যন ইউনিক আইডি যিটো গভৰ্ণমেণ্ট অফ আসামে উলিয়াব দিছে মানে কি হৈছে ধৰি লওক কোনোবা এজন ষ্টুডেণ্টৰ বহুত দিনৰ পৰা আশা আছিল যে তেওঁ এখন কলেজত এডমিশ্যন ল'ব কিন্তু সেই কলেজখনত তাৰ মানে আপোনাৰ হয়তো অলপ পোৱা নোপোৱাৰ কিবা প্ৰব্লেম থাকিব পাৰে পাৰ্চেণ্টেজৰ কিবা প্ৰব্লেম বা লিষ্ট ওলোৱাত দেৰি হ'ব হেনেকুৱা কিবা এডমিশ্যন দেৰি কৰি আছে কিন্তু কাখৰে কলেজ এখন যিখনত এডমিশ্যন হ'বই আৰু কেইদিনমানৰ পিছত তাত আপুনি লৈ থব খুজিছে যাতে সিকিউৰিটি এটা যদি তাতে নাপায় ইয়াত হলেও কৰিব কিন্তু আগতে কেনেকুৱা আছিল এনেকুৱা এডমিশ্যন লৈ থলে পিছত তাতে পালে এৰি থৈ গুছি গল আপুনি কাম শেষ কিন্তু এতিয়া এটা নতুন সিস্টেম ওলাইছে সেইটো হ'ল এডমিশ্যন ইউনিক আইডি এডমিশ্যন ইউনিক আইডিটো ওলোৱাৰ কাৰণে বৰ্তমান কি হৈছে যে আপুনি এডমিশ্যন ইউনিক আইডিটো থ্ৰুৰে ল'বই লাগিব আৰু সেই ইউনিক আইডিটো থ্ৰুৰে আপোনাৰ গোটেই অল ডিটেইলছ কমিউনিকেট কৰা হ'ব গভৰ্ণমেণ্টৰ লগত ঠিক আছে এতিয়া কেছটো কি হৈছে আপোনাৰ কিছুমান কলেজে কৈছে কি যদি আমাৰ তাত কিবা কাৰণত আপুনি এডমিশ্যন লৈ লয় এটা ইউনিক আইডি এজনৰ বাবে এবাৰে কৰিব পাৰি গতিকে এটা ইউনিক আইডি ইউজ কৰি পেলাই যদি আপুনি এডমিশ্যনটো লৈ লয় তেতিয়া হলে আপুনি বেলেগ এখনত যাব নোৱাৰে এডমিশ্যন ল'বৰ কাৰণে আৰু তেওঁলোকে কৈছে যে এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ গভৰ্ণমেণ্ট অফ আসামৰ ফালৰ পৰা দিয়া হৈছে কিন্তু মই আজি ইউনিক আইডিৰ যিটো অথৰিটি আছে এমট্ৰনত ফোন কৰিলোঁ এমট্ৰনক ফোন কৰোঁতে এমট্ৰনে ক'লে যে হেনেকুৱা গভৰ্ণমেণ্টৰ ফালৰ পৰা একো গাইডলাইন নাই হেনেকুৱা একো কথা নাই আপুনি ইউনিক আইডিটো এখন কলেজত কৈ মানে অনলি এখন কলেজতে ইউজ কৰিব তেনেকুৱা নহয় আপুনি এখনত কৰিলে তাৰ পিছত আপোনাৰ ইচ্ছা নগল এখনত পঢ়িব বেলেগ এখনত গল এডমিশ্যন ল'ব তাত আপুনি নিখণ্ডে ইউজ কৰিব পাৰে কোনো কথা নাই আপুনি ইউজ কৰিব পাৰে আৰু কলেজ বিলাকে তাৰমানে হেতু বনাই লৈছে যাতে তেওঁলোকৰ তাত ষ্টুডেণ্টখিনি ৰৈ যায় হেতুৰ কাৰণে আপোনালোকে এটা কাম কৰিব যদি আপোনালোকৰ তেনেকুৱা হৈছে কাৰোবাৰ যে এখনত পোৱাৰ পিছত এখন কলেজে ভয় দেখুৱাইছে যে যাব নোৱাৰিব কিবা তেতিয়াহলে আপুনি কলেজখনক দুখন কলেজতে অথৰিটিৰ লগত কন্টেক্ট কৰিব আৰু এই যেটো ফোন নম্বৰ আছে মানে তাতে এমটনত ফোন কৰিবৰ কাৰণে মই ফোন নম্বৰ কিটা স্ক্ৰিনত দি দিম সেই ফোন নম্বৰ কিটা আপুনি স্ক্ৰিনত বা ডেসক্ৰিপচনৰ পৰা মোৰ ভিডিও ডেসক্ৰিপচনৰ পৰা লৈ ল'ব লৈ পেলাই তেওঁলোকক কল কৰিব কল কৰি সেই কল ৰেকৰ্ডিং আনি বা তেওঁলোকৰ সন্মুখতে কল কৰি পেলাই শুনাই দিব যে চাওক গভৰ্ণমেণ্টৰ ফালৰ পৰা একো এনেকুৱা হেৰি নাই গতিকে আপোনালোকে কেনেকৈ কৰিব ইয়াত আপোনালোকে এইটো কৰিব নোৱাৰে মই তাতে এডমিশ্যন ল'ব পাৰিম বা মই তাতে এডমিশ্যন ল'ম ঠিক আছে আপোনাৰ এডমিশ্যনৰ অধিকাৰৰ ক্ষেত্ৰত কোনো ধৰণৰ এইবোৰ কাম গভৰ্ণমেণ্টে কৰা নাই গভৰ্ণমেণ্টৰ ফালৰ পৰা সব ক্লিয়াৰ আছে গতিকে কলেজক আপোনালোকে কলেজ একাউন্টেবল এইটোৰ কাৰণে গতিকে কলেজক আপোনালোকে ক'ব ধৰিব যাতে এডমিশ্যনটো আপোনালোকে নিজৰ মনৰ এখন ভাল লগা কলেজত ল'ব পাৰে তো আশা কৰিছো আপোনালোকৰ কনফিউজনটো ক্লিয়াৰ হোৱাত এইটোৱে ভিডিওটো হেল্প কৰিব আৰু ভিডিওটো শ্বেয়াৰ কৰিব সকলোৰে মাজত যিমানে এডমিশ্যন ল'বৰ কাৰণে বৰ্তমান কাম কৰি আছে সেইবোৰৰ কাৰণে থ্যাংক ইউ